নমস্কাৰ পি এন আৰ ডি ড্ৰাই ড্ৰাইভাৰ ৰিকুৱাৰমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ দহটা ড্ৰাইভাৰৰ ভেকেঞ্চি ওলাইছে আপোনালোকে এপ্লাই কৰিব পাৰিব ইণ্টাৰেষ্টেড কেণ্ডিডেট আৰু এলিজিবল কেণ্ডিডেটে কমিশ্বনাৰ পঞ্চায়ত এণ্ড ৰু ৰুল ডেভেলপমেণ্ট অসমৰ পৰা লাষ্ট ডে'ট আছে পাঁচ তাৰিখ তিনিমাহ দুহেজাৰ একৈছ বহুতো সময় আছে আপোনালোকে এপ্লাই কৰিব পাৰে কমিশ্যনাৰ পঞ্চায়ত এণ্ড ৰুৰাল ডেভেলপমেণ্ট অসমৰ পৰা এই ন'টিফিকেশ্যনটো ৰিলিজ হৈছে দহটা ড্ৰাইভাৰৰ ভেকেঞ্চি অথবা পদ ওলাইছে আপোনালোকে এপ্লাই কৰিব পাৰে জিলা পৰিষদৰ পৰা আপোনালোকে ইয়াতে ৰিলিজ কৰিছে জিলাকেইখন দিছে বিশ্বনাথ চৰাইদেউ হোজাই মাজুলী আৰু চাউথ চালমৰা যদি আপোনালোকৰ কোনোবা ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেটছ আছে তেন্তে এপ্লাই কৰক পি এন আৰ ডি ড্ৰাইভাৰ ৰিকুৱাৰমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান নেম অফ দি প'ষ্ট আছে ড্ৰাইভাৰ কেৱল ড্ৰাইভাৰৰহে প'ষ্ট আপোনালোকে যদি ড্ৰাইভাৰ কৰিম বুলি ভাবিছে তেন্তে আপোনালোকৰ বাবে সুখবৰ আনৰিজাৰ্ভৰ কাৰণে চাৰিটা আনৰিজাৰ্ভ মানে আপোনালোকৰ সকলোৱে কৰিব পাৰিব এছ টি এছ চি এম অ' বি চি অ' বি চি জেনেৰেল কেটেগৰী সকলোবোৰ আনৰিজাৰ্ভ কেটেগৰীত পৰে এইটো কোনো ৰিজাৰ্ভ নাথাকে চবেই সকলোৱে মানে এপ্লাই কৰিব পাৰিব আৰু এছ চিত এটা এছ টি পিত এটা অ' বি চি এম অ' বি চিত তিনিটা আৰু ই ডাব্লিউ এছ ইকনমিকেলি উইকাৰ ছেকশ্যনত এটা আৰ্থিকভাৱে মানে কেণ্ডিডেট যদি আছে তেন্তে সেইসকলে এপ্লাই কৰিব পাৰে ই ডব্লিউ এছত আৰু ইয়াত পে' দিয়া আছে পে'মেণ্ট দিয়া আছে চৈধ্য হেজাৰৰ পৰা আপোনালোকৰ ষাঠি হেজাৰ পাঁচশলৈ দিয়া হ'ব মাহিলী দৰমহা আৰু প্লাছ গ্ৰেড পে' দিয়া হ'ব পাঁচ হেজাৰ দুশ টকাকৈ আৰু ইয়াতে আপোনালোকৰ ইলিজিবিলিটি ক্ৰিটেৰিয়া অফ পি এন আৰ ডিৰ ড্ৰাইভাৰ ৰিকুৱাৰমেণ্টৰ আপোনালোকৰ শিক্ষাগত অৰ্হতাটো হৈছে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ব লাগিব মেট্ৰিক মেট্ৰিক পাছ আৰু লগতে আপোনালোকৰ মাজপি লাগিব আপোনালোকৰ ভেলিড প্ৰফেচনেল ড্ৰাইভিং লাইচেন্স এল এম ভি কেটেগৰী আৰু এজ লিমিট দিয়া আছে ওঠৰ বছৰৰ পৰা চল্লিছ বছৰলৈ এজ ৰিলেক্সেচন দিয়া আছে অ' বি চি এম অ' বি চিৰ বাবে তিনি বছৰ আৰু এছ টি এছ চিৰ কাৰণে পাঁচ বছৰ ইয়াতে আপোনালোকৰ এপ্লিকেশ্যন ফিজ নীল চিলেকশ্যন প্ৰচেছ আপোনালোকে ইয়াতে চাই ল'ব চিলেকশ্যন প্ৰচেছবোৰ কেনেকৈ হ'ব প্ৰথম আপোনালোকৰ ছিলেকশ্যন প্ৰচেছটো হৈছে ৰিটাৰ্ণ টেষ্ট হ'ব আৰু তাৰপিছত ড্ৰাইভিং নলেজ ট্ৰেফিক ৰুলচ সেইবোৰ চাব ট্ৰেফিক চিগনেলছ সেইবোৰ সকলোবোৰ চাব আৰু সেইবোৰ পৰীক্ষা আপোনালোকৰ হ'ব হেড কোৱাৰ্টাৰ অফ বিশ্বনাথ চৰাইদেউ হোজাই মাজুলী এণ্ড চাউথ চালমৰা ডিষ্ট্ৰিকত হ'ব নিজৰ নিজৰ আৰু লাষ্টত হ'ব আপোনালোকৰ ফেচটোত ৰিটেণ্ড আৰু আপোনালোকে এপ্লাই কেনেদৰে কৰিব এপ্লাইটো হৈছে আপোনালোকৰ অনলাইন দ্বাৰা এপ্লাই কৰিব লাগিব আপোনালোকৰ ডেছক্ৰিপশ্যনৰ লিংক দিয়া থাকিব অনলাইন লিংক আপোনালোকে তাতে ক্লিক কৰি অনলাইন কৰি ল'ব পাৰিব যদি আপোনালোকৰ বাবে ভিডিঅ'টো হেল্পফুল বুলি ভাবিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকণটো দবাই দিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যিহেতু বহুতো অসমত নিবনুৱা সমস্যা হৈছে যিহেতু কিছুমান ল'ৰা ছোৱালীয়ে ড্ৰাইভাৰ কৰিও কৰি খাম বুলিও ভাবিছে তেন্তে তেওঁলোকে ড্ৰাইভাৰ কৰি কৰিব পাৰিব যদি লাইচেন্স আছে ধন্যবাদ জয় হিন্দ জয় ভাৰত